Nikunu lala. Hi. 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 Chocolate dia. De. De. Eru kun hai. আপোনাৰ বাৰু বাইকেৰে যাত্ৰা কৰি কেনেকুৱা লাগে? মোৰ কিন্তু খুব ভাল লাগে। সেয়ে গতিকে যিমান পাৰোঁ যলৈকে যাওঁ মোৰ বাইকখন লৈ যাবলৈ চেষ্টা কৰোঁ। আৰু আজি মই চৰাইদেউ জিলাৰ লংপটীয়া নামৰ এটা ঠাইলৈ গৈছিলোঁ আৰু তাতে সাংস্কৃতিক বিশেষ এটা কামত, আৰু গৈ কেনেকুৱা হ'ল কি হ'ল আৰু আহি সোণাৰীত সোমালোঁ, তাতো কি কি কৰিলোঁ, গোটেইখিনি এটা ব্লগৰ যোগেৰে আপোনাক আগবঢ়াইছোঁ। আৰু ভাল লগা সময় কাৰণে এই যাত্ৰাৰ ব্লগটোৱে আজি আৰম্ভ কৰিছোঁ। ব্লগ তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। লগতে মোক এই সুন্দৰ সময়খিনি আপোনালোকে আগবঢ়োৱাৰ কাৰণে অসমত কষ্ট কৰি ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব আৰু লগতে আপোনাৰ বন্ধু এজনকো ছাবস্ক্ৰাইব কৰিবলৈ শ্বেয়াৰ কৰি দিব। গতিকে কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট কৰিব আৰু ক'ৰ পৰা আপুনি ভিডিঅ'টো চাইছে তাকো কমেণ্ট কৰিব নিশ্চয় নাপাহৰিব। ধন্যবাদ। ব'লক তেনে ভিডিঅ'টো শেষলৈকে অলপ উপভোগ কৰোঁ আৰু কথা পাতোঁ। অসমৰ যেতিয়া দিহিঙে দিপাঙে ঘূৰি ফুৰোঁ এনেধৰণৰ ভিডিঅ' মই প্ৰায় তুলি ৰাখোঁ। গতিকে ভিডিঅ'টোৱে যদি ভাল লাগিছে এনেধৰণৰ ভিডিঅ' আপোনালোকক প্ৰায় আগবঢ়াই থাকিবলৈ চেষ্টা কৰিম। গতিকে কেনেকুৱা লাগিছে কমেণ্ট কৰিবলৈ নিশ্চয় নাপাহৰিব। ব'লক তেনেহ'লে এই আনন্দ উপভোগৰ মাজে মাজে গৈ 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 আমি সোণাৰী পালোঁগৈ। সোণাৰীৰ পৰা পাৰ হৈ কমাই লংপটীয়া পালোঁ। লংপটীয়াত গৈ কি শিকালোঁ এয়া ব'লক তেনেহ'লে আৰম্ভ কৰোঁ। লংপটীয়াত প্ৰেক্টিচ শেষ হোৱাৰ পিছত আমি লংপটীয়াৰ পৰা সোণাৰী টাউনলৈ আহিলোঁ। সোণাৰী টাউনত যিহেতু ডি চি অফিচত আমাৰ এখন কনফাৰেন্স আছে অসম সাংস্কৃতিক মহাসংগ্ৰামৰ, গতিকে সেই আলোচনালৈ আমি 4 বজাত আছিলে। তাৰ আধা ঘণ্টা আগে আগে আমি সৰহকৈ লংপটীয়াৰ পৰাই সোণাৰীলৈ গৈ থাকিলোঁ। গৈ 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 আমি পালোঁগৈ আৰু গৈ পাই অলপ আলোচনাত বহিলোঁ। আমি এতিয়া মতাপাত তিনিআলিত এখন মানে কি ফাষ্টফুড খুলিছে আমাৰ চুপু উই বুলি কয় ওপৰতে, আৰু খুব ধুনীয়া দুটা মানে এইটো আহি পালোঁ কি কয় ঘুগুনি নৰসিংহ চাটনি আৰু এজন আহিছে বিখ্যাত চিনাকি দি দিয়া এয়া খালি আমাৰ বহুত হেৰি আৰু টেলেণ্টেড বয় টেলেণ্টেড বয় বহুত জানে। লাষ্ট টাইম খাইছোঁ লাষ্ট কৰে খালি অলপ দেই চুগাই পৰা লিগলিকাই লিগলিকাই নাখাই নাখাই লাষ্ট টাইম বতাহ কাৰণে নোৱাৰিলোঁ খাই ইয়াত খাই দিবলগীয়া হ'ল। সেইটো মানে একচুৱেলি পেটৰ কাৰণে বেয়া কিন্তু মনৰ কাৰণে ভাল আৰু কণী চপ বুলি ক'লে বেয়া হ'ব ডিম চপ পেটৰ কাৰণে বেয়া কিন্তু মনৰ কাৰণে ভাল খাই ভাল লাগে কেনেকৈ পেটৰ কাৰণে বেয়া। হয় এইফালে আছে ৰঞ্জিত বৰুৱা চিংগুল মানুহ বিশিষ্ট বিশিষ্ট চিংগুল মানুহ কিবা এখন আহিবলৈ আগত এখন দিয়া বিশিষ্ট চিংগুল মানুহ বিশিষ্ট চিংগুল মানুহ খতম আৰু খাবলৈ দিছোঁ খাব পৰা নাই সমগ্ৰ পৰিৱেশটো দেখুৱাম ধুনীয়া ল'ৰাটো অঁ এইটো কোনো আমি আমি চামা নমস্কাৰ কৈ দিয়া হাই কৈ দিয়া হাই হাই কৈ দিয়া কোন ওলালে এজনী কোন ওলালে মোক দিয়া কৈ দিয়া কিবা দিয়া চকলেট দিয়া কৈ দিয়া চকলেট দিয়া দে চকলেট দে চকলেট দে মোক মদন দে চিপছ দে দে চিপছ দে কৈ দিয়া দিয়া কৈ দিয়া ফুফু যাম বোলে যাবা মোৰ লগত কোন হয় এইটো এইটো কোন হয় ফুফু যাবা নি মোৰ লগত গতিকে আমাৰ শ্যামজিত আমাৰ বকতাৰ ধুনীয়া ল'ৰাৰ লগতে আমাৰ ভিডিঅ'টো হেক কৰিছোঁ। গতিকে চাই কেনেকুৱা লাগিলে কমেণ্ট কৰিবলৈ নাপাহৰিব। নতুনে চালে কি কৰিব নতুন মানুহে চালে নতুন মানুহে চালে ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব থেংক ইউ বুলি কৈ যে সেইটো কৰি দিব দেই তাৰপিছতে সেইটোৱে আৰু নহয় জানো সেইটোৱে ধন্যবাদ। হেৰি আৰু কি ক'ম ক'বলৈ আছে কাইলৈ কম দিয়ক আকৌ লগ পাম আকৌ লগ পাম কাইলৈ।